হেই বন্ধুসকল, আমি খাদি দৰঙে ভিডিও আকৌ আৰম্ভ কৰিম বুলি ভাবিছোঁ, কাৰণ ইমান দিনে গেপ যায় আছে। গতিকে আকৌ নতুনকৈ আৰম্ভ কৰিম। কোনো যদি ইচ্ছুক ব্যক্তিয়ে আমাৰ লগত অভিনয় কৰিব বিচাৰে, তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰিব পাৰে, আমি নতুনকৈ আৰম্ভ কৰিম। মই আছো শুনা নেকি, মইতো ইমান দিনৰ পৰা অভিনয় এটা কৰি আছো না, মই কিয় ওলাই আহিয়ে মাজতে, মই হেৰি ফেচবুকত দি আছো না। হাই গাইজ, মই আছো, মই মেইন এক্টৰ আমি মানে বঢ়িয়া হেৰি কোনোবা যদি যোগাযোগ কৰিব বিচাৰে যোগাযোগ কৰক, আমি আছো, লাইভ বনাই দিম। তাৰমানে আমি ধৰ হেৰি এক্টিং হ'ব, মানে ধৰ কিছুমান কিবা সৰু কথা এটা লৈ বঢ়িয়া এটা এক্টিং কৰিম আৰু এতিয়া ভাবিম বুলি, কাৰণ যিহেতু আমাৰ চেনেললৈ ইমান দিনে যদি ধৰ মৰি আছিলতো, তই আহিয়ে থাকা নেকি, এটা কি এক্টিং কৰিব লাগিব ক, তই কি লেডিজ এক্টিং কৰিব পাৰিবি নেকি, তই যে ইমান হেৰি একেবাৰে বুক ফিন্দি আছা। মইতো মদ মানুহ না, থু বাহিৰ হৈ গেলে মদ মানুহ, মই মই পাৰবা লাগে, ইও আকৌ কৰিব ওলালে, মই পাৰিম, আমি দুটে না মেইন মানুহ খাতি দৰঙীয়া, আমি হেই ভাই হাত তই পাৰবি নেকি, এই মোৰ ভিডিঅ'টো ভালকৈ বনাব নাই কিয়, এই তাৰপিছতে এই নাজি ভাই হাত তহঁতে, হেল্ল' হেল্ল' এই ভাই লৰিম বুলি ভাবিছা নেকি, মই চব কৰিব পাৰো, বন্ধুসকল বেয়া নাপাব, ইহঁতে মানে অলপ ফাল্টু কৰি আছে থাকেতো ইহঁতে, তাৰপিছত আৰু আমি সঁচাকে ভিডিঅ' বনাম, তাৰমানে ভিডিঅ'টো যিহেতু বা ধামাকে হ'ব বুলি ভাবিছো, কি হয় নাজানো, আকৌ আহিলে ভাই কি মানুহ ভাই তহঁতে, হাই ভিডিঅ' কৰিব নোৱাৰ এনেকৈ।